Hello, Steve. Yeah, how are you doing? I'm a student on the Villani 1.1. So, I'm here in the program on the Villani 1.2. So, I have a total motion in the answer. The only 1.2 potential is the Victor Monte. Victor Monte has quite a similar amount of time. একটা উপাদান থাকে তার একটা মধ্যে যদি কোয়া হয় তাহলে এটা প্রথম কোষের বিয়াস কমগুলো কমাতে আমার একটা মধ্যে উঠে আসে তরল কমগুলো কমাতে হবে তরল কমগুলো কমাতে রিক্ত কমাতে উঠে আসে এটা প্রথম কোষের বিয়াস দুইজন বিভাজ্য অযুগ্ম স্বাভাবিক সংখ্যা কমাতে দুইজন বিভাজ্য অযুগ্ম স্বাভাবিক সংখ্যা অযুগ্ম স্বাভাবিক সংখ্যা মানে 1, 3, 5, 7 এটা অযুগ্ম স্বাভাবিক সংখ্যা যুগ্ম মল্লিকা কামতে দুই তাহলে যুগ্ম মল্লিকা তারপর তার সত্যি আমি যুগ্ম মল্লিকা বলে টু থ্রি ফাইভ সেভেন এগিয়ে দুই হচ্ছে একমাত্র যুগ্ম মল্লিকা তো যুগ্ম মল্লিকা মানে সকলে এই দুই তো মতি নাম্বার 1 হবো রিক্ত মতি নাম্বার 2 হবো রিক্ত নাম্বার 3 হবো রিক্ত মতি যেগুলো আমাদের গণ্য করে যেটা অসমীয় হতে আর যেগুলো মারা সেটা অসীম
এফর্টকে ডাউন থাকল এফর্টকে ডাউন থাকলো অপার লাইন থেকে কি হবে এফরে এফর দু এফর তিন দিয়ে নিকেলে দিব এই যে সব কি এটা কি অনলি যে টাইপ কি ওকে মিলে তার জন্য ওকে অন তাহলে আমি ফোন দিই স্টার্ট করতে তুমি ফোন দাও না এই যে ফটো আর লাস্ট যে আছে নিয়ানবাইকে করো মনে হয় কারণ নিয়ানবাইকে করো নিয়ানবাইকে দেখো দুই তিন পাঁচ সাত এগারো তেরো সতেরো উনিশ তেইশ এনেকৈ কিন্তু নিয়ানবাই ভিতরে চাৰি মানে কৰিব পাৰি সেইটো হ'ব ফৰ্টিন কমতে মানে যিবিলাক সময়তে আমি গঢ়িব পাৰোঁ সেইবিলাক সকলো সময়তে প্ৰথম দুবছৰ মাহৰ সময়তে সেইটো সময় কৰি দিব নাম্বাৰটো বেছি মানুহ লক্ষী সময়তে নাম্বাৰ থ্ৰী লক্ষী নহ'লে এশটা মজা আছে তেওঁতকৈ ডাঙৰ মানুহে ক'ব ওলাই দিব নেকি যাব তাৰ কমিউনিষ্টটো এতিয়া আছে এইটো লক্ষী সময়তে আৰু লাষ্টটো নিয়ানব্বৈতে সৰু মানে তাৰ মাজে কৰি দিব লাগে হা পঢ়ি কম প্ৰথমতে পঢ়ি লক্ষী পঢ়ি লক্ষী লাষ্টটো পঢ়ি কম এইটো হৈছে নাম্বাৰটো চেম আছে নাম্বাৰ থ্ৰীটো দিয়া আছে নাম্বাৰ থ্ৰীত দিয়া আছে নাম্বাৰ ওৱানটো এক্সৰ সমান্তৰাল এক্স অক্ষৰ সমান্তৰাল সকলো দেখাৰ সমাপ্তি দুই নম্বৰ দিয়া আছে ইংৰাজী বৰ্ণমালা বৰ্ণবিধা তাৰপিছত পাছৰ গুৰুত্বৰ সমাপ্তি ফিডবেক দিব লাগে চাব কোনটো পঢ়ি হ'ব কোনটো ৰখি হ'ব তোমালোকে সেইটো নিজে ট্ৰাই কৰিবা নেক্সট আৰু আমি কুৱেশ্যন নম্বৰ ফ'ৰ এতিয়া আমি কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে ধৰক কণবোৰ সমাপ্তি সমান এটা সমাপ্তি সমান যেতিয়া হ'ব তেতিয়া আমাক ক'লে কৈছে আগতে আমি ক'লো কণ ৰখি কুৱেশ্যন নম্বৰটো আছে এতিয়া কুৱেশ্যন নম্বৰ থ্ৰীও আছে নতুন আমি মুম্বাই কৰি লৈছোঁ এতিয়া আহি কুৱেশ্যন নম্বৰটো সমান দুটা সমাপ্তি কেতিয়া সমান হয় তেতিয়া তাত মোৰো এইটো থাকে মানে ইয়াতে যদি চাৰিটা আছে এইটো চাৰিটা সংখ্যা একে থাকে আৰু সময়টোত মূল্যকেইটা একে থাকে তেতিয়াহে সময় দুয়োটা সমান বুলি কোৱা হয় তো এতিয়া এই এইটো কি হ'ব ঠিক আছে নাম্বাৰটো নাম্বাৰটো দিয়া আছে ফ'ৰ এইট ফাইভ ছিক্সটিন এইট ফ'ৰ ছিক্স ইয়াতে চাৰিটা আছে ইয়াতে চাৰিটা ঠিক আছে তো ইয়াতে চাৰি আছে ইয়াতে চাৰি আছে ইয়াতে আঠ আছে ইয়াতে আঠ আছে ইয়াতে ছিক্সটিন আছে ইয়াতে ছিক্সটিন আছে কিন্তু ইয়াতে টুৱেল্ভ আছে ইয়াতে এইটিন আছে দুটা বেলেগ আছে এ ৰাজনৈতিক বি এ আৰু একে নেক্সট এই কৈটো দিয়া আছে টু ফ'ৰ ছিক্স এইট টেন টু ফ'ৰ ছিক্স এইট টেন পাঁচটা দিয়া আছে আৰু ইয়াতে দিয়া আছে এক কেইটা যুগ্ম অধ্যায় ধনাত্মক ধনাত্মক যুগ্ম অধ্যায় ধনাত্মক যুগ্ম অধ্যায় মানে কি হ'ব টু ফ'ৰ ছিক্স এইট মেথেটিকেল টেন দিয়া আছে মানে টেন মিলিয়ন বিয়োগ টেন মিলিয়ন টু ফ'ৰ ছিক্স এইট টেন ইয়াতো টু ফ'ৰ ছিক্স এইট টেন আছে কি হয় এই ইয়াতো বি ইয়াতে পাঁচটা মিলিয়ন ইয়াতে পাঁচটা মিলিয়ন ইয়াতে টু হৈছে ইয়াতে টু ফ'ৰ ফ'ৰ ছিক্স ছিক্স এইট এইট এণ্ড টেন টেন এইটো হ'ল এই ইকুৱেলটো বি নাম্বাৰ ফ'ৰ দিয়া আছে এই ইকুৱেলটো এক চাৰ্ভে এক্স এটা দহৰ গুণিত দহৰ গুণিত মানে আপুনি দহ বিছ ত্ৰিছ চল্লিছ এনেকৈ দহ গুণিতে নাহিব আৰু এতিয়া বি দিয়া আছে দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ এনেকৈ পঁয়ত্ৰিছ চল্লিছ পঞ্চল্লিছ পঞ্চাছ পঞ্চাছ পাঁচৰ গুণিত ঠিক আছে পাঁচৰ গুণিত দিয়া আছে ওপৰতে পাঁচৰ গুণিত ডাইৰেক্ট নহয় তুমি ইয়াতে তোমাৰ পাঁচ নাই পিছৰ পৰা আছে পাঁচৰ গুণিতে পাবলৈ তো ইয়াতে আছে দহ দুই ত্ৰিছ চল্লিছ তো ইয়াতে আমাৰ দহ চাৰিহে দহ দুই তিনি ইয়াতে কম আছে সেইটো কম আমি দুটা বেলেগ বেলেগ সমাপ্তি কি হ'ব এই বি সমান নহ'ব এইবিলাক সমানে যেতিয়া মূল্যকেইটা একে থাকে আৰু যেতিয়া মূল্য আছে সেইটো একে হ'ব সংখ্যা আৰু মূল্যকেইটা ইয়াতে প্ৰথমটো তেতিয়া আছে এ বি চি ডি এ বি চি সমান হৈছে নাম্বাৰটো কোৱালিটি আমাৰ ইয়াতে বাৰ আছে ইয়াতে এশ আছে বেলেগ বেলেগ টোটেলটো এতিয়া কোৱালিটি এইটো হৈছে ইয়াতে টু ফ'ৰ ছিক্স এইট টু ইয়াতে আছে ছিক্সটিন আৰু ইয়াতে পাঁচটা নম্বৰ আছে ইয়াতে পাঁচটা মানে সমান নাম্বাৰ ফ'ৰ এক্স এটা দহৰ গুণিত দিয়া আছে দহৰ গুণিত ত্ৰিছ আৰু ইয়াতে দহ পোন্ধৰ বিছ পঞ্চাছ আছে দুটা বেলেগ বেলেগ সমাপ্তি
A will have weight of 1, O, 1. It is question number 4. ठीक है जरी क्वेश्चन नंबर 5 से तो नेक्स्ट मेरा भी यह क्वेश्चन 1.3 एक्सरसाइज 12 है अगले दिन में ठीक है।